হেল্ল' এভৰিৱান মই আতী দাস আৰু এই ভিডিঅ'টোৰ আপোনালোকক এই মান্থৰ অৰিফ্লেমৰ ছেপ্তেম্বৰ দুহেজাৰ চৌবিছৰ যিখন কেটলগ এই কেটলগখনৰ ফুল ডিটেইলছ আজাম যদি আপোনালোকে এই ভিডিঅ'টো লাষ্টলৈকে চাই তেনেহ'লে মই ভাবো আপোনালোকৰ বিজনেচটোত বহুতখিনি হেল্প হ'ব বিশেষকৈ প্ৰডাক্ট নলেজৰ ওপৰত চ' অৰিফ্লেমৰ মাহে কেটলগ বেলেগ আহে যিহেতু আমাৰ বাৰটা মাহ থাকে এটা বছৰত আৰু বাৰটা মাহতে বাৰখন কেটলগ আহে চ' এইখন হ'ব নৱেম্বৰ কেটলগ ছেপ্টেম্বৰ মাহৰ কেটলগ চ' এই মাহত আমাৰ হাইডাইট কৰা হৈছে জৰ্দনী গ'ল চ' ইয়াৰ বিষয়ে ডিটেইলছ এই কেটলগখনতে এভৰি মান্থত চ' আপোনালোকে যদি কেটলগখন চাই তেনেহ'লে আপোনালোকে পাব এখন সূচী পত্ৰ চেটলগখন চাওঁ চামাৰ ইয়াতে কেটলগনৰ ট'টেল থাউজেনৰ ওপৰত প্ৰডাক্ট ইয়াতে কণ্টেণ্ট বনোৱা কেম ফাৰ্ষ্ট হৈ গ'ল আপোনালোকে ইয়াতে জি জি ফেষ্টিভেল পাব মানে জৰ্ডনী গৰ্ল্ডৰ ফেষ্টিভেল প্ৰডাক্ট পাব তাৰপিছত আহি গ'ল ফ্ৰেগনেন্স অৰ্থ পাৰফিউম চ' পাৰফিউম পেজত আপোনালোকে ডিঅ'ড্ৰেণ্ট পাৰফিউম ই ডি টি পাব আপোনালোকে ইউ ডি টইলেট যাক কোৱা হয় তাৰপিছত ই ডি পি পাব ইউ ডি পাৰফিউম পাব লগতে ডিঅড্ৰেন্ট ৰোল অ'ন ডিঅড্ৰেণ্ট আছে বডি স্প্ৰে আছে আৰু চবতচে ভাল লগা কি ইয়াতে এটা পাৰফিউম বডি ক্ৰিম পোৱা যায়

হয়নে চ' আমি সকলোৱে নিজক ধুনীয়া কৰি ৰাখিবলৈ ভাল পাওঁ আমাৰ মেকআপে আমাৰ বিউটিটো এনহেঞ্চ কৰে চ' মেকআপৰো আপোনালোকে ইয়াতে আপডেটেড প্ৰডাক্টছ পাব তাৰপিছত আহি গ'ল পাৰ্চনেল কেয়াৰ পাৰ্চনেল কেয়াৰ বুলি ক'লে ৰাতিপুৱা উঠাৰ পৰা ৰাতিলৈকে আমাক বহুতখিনি কচমেটিক্সৰ প্ৰয়োজন হয় যেনেকে টুথপেষ্ট চাবোন শ্বেম্পু নাৰিকল তেল আৰু বহুতো এনেকুৱা প্ৰডাক্টছ আছে যিখিনিয়ে আমাক মানে ডেইলি এভৰি ডে আমি নিডছ বুলি কওঁ যিখিনি নোহোৱাকে আমি কেতিয়াও দিনটো আৰম্ভণি নকৰোঁ চ' তেনেকুৱা ধৰণৰ প্ৰডাক্টছ পাব আৰু লাষ্ট হৈ গ'ল স্কিন কেয়াৰ কেতিয়াবা কিছুমান স্কিনত সমস্যাই যেনেকে পিম্পলছ তিল তিল দাগ হোৱা তাৰপিছত বলি ৰেখা পৰা আৰু বহুতো চেঞ্চিটিভিটি প্ৰব্লেম যিখিনি ধৰণৰ সমস্যাত উলিয়াইছে তেওঁলোকে স্কিন কেয়াৰ প্ৰডাক্ট আমাৰ ইয়াতে এভেইলেবল পাব চ' এতিয়া ফাৰ্ষ্ট আমি আহো জি জি ফেষ্টিভেল চ' জি জিপ ফেষ্টিভেলত আমাৰ অৰিফ নামৰ খুব ধুনীয়া এটা লিপষ্টিক আপোনালোকে পাই আছে ইয়াতে আহ সাতটা শ্বেক চ নিউ কালাৰ আৰু ৰেড কালাৰত আপোনালোকে পাব চ' ইয়াতে

ইনষ্টেণ্টলি কৰিব আমাৰ স্কিনখনত আৰু এটা ক্লিনিকেলি প্ৰভেন লিপষ্টিক হয় আৰু বহুত বেছি হেভি নহয় একদম লাইট ৱেইট হয় মানে

প্ৰডাক্ট হয় যিটো অৰিফলামৰ ফাইভ ৰেটিং প্ৰডাক্ট আৰু এই জৰ্ডিনী গলটো এটা ব্ৰঞ্জিং পাৰ্ল যিটো হয় এই ব্ৰঞ্জিং পাৰ্লটো স্পেচিয়েলি আমাৰ মেকআপৰ ক্ষেত্ৰত কাম দিয়ে ই কণ্ট্ৰ হাইলাইটাৰ ব্লাছাৰ গোটেইকেইটাৰে কাম কৰে আৰু এইটো আমি দুটা কালাৰত পাম যোন খুব বেছি বগা হয় তেওঁ লুমিনা ষ্টেণ্ডটো লগাব পাৰে আৰু যোন অকণমান নেচাৰেলি হয় নেচাৰেল কালাৰ হয় তেওঁ নেচাৰেল গ্ল'টো লগাব পাৰে আৰু ইয়াতে দিয়া আছে হাইলৰনিক এচিড যে আমাক নেচাৰেলি স্কিনখন গ্ল' কৰিব আৰু হেল্ডি আৰু ইউথফুল কৰাত হেল্প কৰিব আৰু ইয়াতে আপোনালোকে যদি এইবাৰ লয় তেনেহ'লে এই জৰ্ভিনী গ'ল্ডৰ ব্ৰঞ্জিং পাৰ্টটো আপোনালোকে টুৱেণ্টি পাৰ্চেণ্ট ডিচকাউণ্টত পাব আৰু জৰ্দিনী গ'ল টো আহি গল প্ৰাইমাৰ চ' প্ৰাইমাৰ টো এনেকুৱা এটা প্ৰাইমাৰ হয় যে আমাৰ বয়সৰ চাপটো প্ৰটেক্ট কৰে চ' ইয়াত দিয়া হাইলৰনিক এচিড যি আমাৰ স্কিনখন প্ৰটেক্ট কৰিব যিহেতু আমাৰ স্কিনখনত বহুতৰে চাপটো পৰে চ' হাইলৰনিক এচিড দিয়া আছে কাৰণে আমাৰ স্কিনখন ইউটফুল কৰি ৰাখিব ক্লাম্বি কৰি ৰাখিব আৰু স্কিনখন লং টাইমলৈকে ৰেডিয়েণ্ট কৰি ৰাখিব আৰু ইয়াতে মাল্টি বেনিফিট আপোনাৰ এনেকুৱা এটা চেৰাম দিয়া হৈছে যিটোৱে আপোনাৰ স্কিন মইশ্চাৰাইজ কৰি ৰাখিব আৰু স্কিনখনত ইম্প্ৰুভ কৰিব কৰিব টেক্সাৰটো আৰু ৰেডিয়েঞ্চটো বহুত হেল্প কৰিব আৰু ইয়াতে আপোনালোকে যদি চায় তেনেহ'লে এই চেৰামটো আপোনালোকে থাৰ্টি পাৰ্চেণ্ট ডিছকাউণ্টত পাব চ' হাইলৰনিক এচিড থকাৰ কাৰণে ই আমাৰ স্কিনখনক হাইড্ৰেট কৰিব ইনষ্টেণ্টলি বহুত টাইমলৈকে আৰু যদি আমি চাওঁ তেনেহ'লে আমি সদায় বিচাৰোঁ নহয় স্কিনখনৰ গ্ল' এটা হওক আৰু পাৰ্মানেণ্টলি আমাৰ স্কিনখন যাতে ইউজফুল হওক অকণমান স্কিনৰ ৰিংকলছবিলাক নাইকিয়া হওক চ' এইটোৱে অকল মেকআপৰ কামেই নকৰে এই মেকআপৰ লগতে ই আপোনাৰ স্কিন ভিতৰৰ পৰাও অৰিজিনেল কৰিব আৰু যদি চাইমাৰ তাৰমানে ই আমাৰ স্কিনখনত চেৰামৰ কামো কৰিব আৰু মেকআপৰ ক্ষেত্ৰত প্ৰাইমাৰৰ কামো কৰিব তাৰপিছত জৰ্ডিনি গল্ডৰ যিটো লেডিজৰ পাৰ্ফিউম সেইটো আপোনালোকে এইবাৰ থাৰ্টি পাৰ্চেণ্ট ডিচকাউণ্টত পাব আৰু জেন্সৰ পাৰফিউমটো আপোনালোকে থাৰ্টি পাৰ্চেণ্ট ডিচকাউণ্টত পাব ফ্লৰেল ইয়াতে যিমানখিনি পাৰ্ফিউম হয় আৰু জেনচৰ যিখিনি পাৰফিউম সেইখিনিও আমাৰ অকণমান মানে উদি স্মেলৰ আপোনালোকে পাব চ' ইয়াতে আপোনালোকে লেডিজ আৰু জেন্সৰ পাৰফিউম বিলাক বেলেগ বেলেগকে পাব চ' ইয়াতে ইকলেট যোনটো আছে ইকলেটটো আপোনালোকে টুৱেণ্টি পাৰ্চেণ্ট অফাৰ পাব এই মাহত বডি স্প্ৰে আৰু বডি ক্ৰিম যিটো আমাৰ পাৰফিউমটো সতি একেই গোন্ধাই চেডি স্প্ৰেটো টু ফিফটি আহি গ'ল এনেকুৱা এটা পাৰফিউম ষ্টাৰ বুলি আমি ক'ব পাৰো আৰু ডিভাইনটোৱে সঁচাই বহুত এটা লাগজাৰী ফিল কৰে কাৰণ ইয়াৰ গোন্ধটো বহুত বেছি ধুনীয়া আৰু মই পাৰ্চনেলি এতিয়া বৰ্তমান ডিভাইনৰ বডি ক্ৰিমটো ইউজ কৰি আছো চ' ইয়াৰ যিটো পাৰ্ফিউম হয় পাৰফিউমটো আৰু বডি ক্ৰিমটো চিন টু চিন গোন্ধ চে বডি ক্ৰিমটো ইউজ কৰি চালে গম পাব পাৰফিউমৰ গোন্ধটো কেনেকুৱা আৰু এনেকুৱা এটা বডি ক্ৰীম যিটো আমি এবাৰ এৰিব নোৱাৰো আৰু এই বডিমটো আৰু পাৰফিউমটো আছে তাৰপিছত আৰু বহুতখিনি ইয়াতে চাই ল'ব পাৰিব চ' কেটলগখন যদি আপোনালোকে বিচাৰে কোনোবাই তেনেহ'লে মই আপোনালোকক ডেছক্ৰিপচনত দি দিম আৰু পাৰ্চনেলি মোক মেছেজ কৰিলেও মই আপোনালোকক ইয়াতে চইচ কৰি ইয়াৰে ইনগ্ৰেডিয়েন্স বিলাক চাই পেলাই ল'ব পাৰে মাল্টিভি মিনাৰেল আছে ইয়াতেিনি এণ্ড মেগনেচিয়াম আছে আৰু লগতে

যিটো এটা খুব ধুনীয়া এটা মেট লিপষ্টিক হয় চ' ইয়াতে আপোনালোকে গোটেইকেইটা শ্বেডছ পাব নটা শ্বেডছ আছে নিউ কালাৰৰ পৰা পিংক কালাৰ আপোনালোকে পাব ৰেড কালাৰত আপোনালোকে পাব চ' গোটেইখিনি কালাৰে আপোনালোকে পাব আৰু এই মাহত আপোনালোকে ডিছকাউণ্ট প্ৰাইজত পাব আৰু মেট লিপষ্টিকবিলাক সাধাৰণতে কি হয় যেতিয়া আমি কিছুমান লিপষ্টিক লগাওঁ

চ' ইয়াৰ পিছত আহি গ'ল ফাইভ ইন ৱান মাছ ইন ৱান মাছ মাছখাৰাতে মাছখাৰাটো আপোনালোকে মোক কৈ দিছো আমাৰ যিমান বিলাক মাছখাৰা আছে অৰিগ্নামত অকমান ড্ৰাই টাইপৰ হয় এনেকুৱা নহয় বহুতে ভাবে যে মই মাছকৰাটো ললো ভিতৰত শুকানেই হৈ আছে নেকি কিন্তু তেনেকুৱা নহয় আপোনালোকে মাছখাৰ ব্ৰাছডালে একদম টিপটোতহে আপোনালোকে মাছখাৰা খিনি পাই আৰু আইলেচৰ ওপৰত এপ্লাই কৰি ব্ৰাছ ডাল দি ধুনীয়াকে ব্ৰাছ কৰি দিলে হল চ এইটো অকমান ড্ৰাই টাইপৰ হয় আৰু ইয়াতে যদি আমি

আপুনি বহুত বেছি মেকআপ কৰা যেন ফিল নকৰে আৰু তাৰপিছত হৈ গ'ল এই ষ্ট্ৰেইট প্ৰুফ হয় ট্ৰান্সপাৰ্ট প্ৰুফ হয় ৱাটাৰ ৰেচিষ্ট হয় আৰু ইউ বি এ প্ৰটেকশ্যন হয় চ' এইটো আপোনালোকে এইবাৰ ছেভেন ফৰ্টি নাইন ৰুপিজত পাই আছে আৰু ইয়াৰ লগতে আপোনালোকে কনচিলাৰ ব্ৰাছডাল যদি ল'ব বিচাৰে কনচিলাৰ ব্লেণ্ডিং যিডাল চৰি ব্লেণ্ডিং ব্ৰাছ চ' ব্লেণ্ডিং ব্ৰাছডালো আপোনালোকে এইবাৰ ডিছকাউণ্টত পাব আমি ফাউণ্ডেশোলা দিলাক হওক বা কিছুমানৰ

আৰু ইয়াৰ লগতে

এইবাৰ থাৰ্টি পাৰ্চেণ্ট অফাৰ পাব অনলি টু চেভেণ্টি ফাইভতে পাই আছিল তেনেকে কৰি আমাৰ মেকআপৰ ইয়াতে বহুত প্ৰডাক্ট আছে ফাউণ্ডেশ্যন মাস্কাৰ আই পেঞ্চিল ক্ৰিমি আই শ্বেডো আছে ইয়াতে লিপষ্টিক ব্ৰাছেছ আছে মেকআপ কৰাৰ পিছত মেকআপ ৰিমোভাৰ তাৰপিছত মেকআপ কৰাৰ পিছত ফিক্স যিটো মেকআপ ফিক্সৰ সেইটো আপোনালোকে পাব আৰু ক্ৰিমি ব্লাছাৰো আপোনালোকে পাব আৰু লগতে কেক ফাউণ্ডেশ্যনো আপোনালোকে ইয়াতে এভেইলেবল পাব

এণ্টি ফ্লেকটো আপোনালোকে আৰু যদি আপোনালোকে প্ৰটেকচন যদি কৰিব বিচাৰিছে আপোনাৰ চুলিৰ কালাৰটো তেনেহ'লে তাৰপিছত দুলজিৰ আপোনালোকে কণ্ডিচনাৰ পাই আছে কণ্ডিচনাৰ হয় এটা কণ্ডিশ্যনাৰণ্ডিচনাৰ যিটো আপোনাৰ ইয়াতে যিটো লাইট ক্ৰীম কণ্ডিচনাৰ আছে ইয়াত প্ৰ ভিটামিন বি ফাইভ আৰু চিল্ক প্ৰটিন দিয়া আছে যিয়ে আপোনাৰ চুলিখিনি মইচৰাইজ আৰু ষ্ট্ৰেইটেইন কৰিব আৰু যদি আপোনাৰ চুলিখিনি খুব থ্ৰী পাৰ্চেণ্ট তেওঁলোকে ওৱান ইউজতে ই ৰিডিউচ কৰিব

তাৰপিছত আহি গ'ল আমাৰ মিল্ক এণ্ড হানি শ্বেম্পু কণ্ডিচনাৰ আৰু লগতে আছে হেয়াৰ মাস্ক চ' এই গোটেই ৰেঞ্জটো মিল্ক এণ্ড হানিৰে বনোৱা চ' আমি গাখীৰ মুগ আৰু হালধি আমি জানো আমাৰ চুলি আৰু স্কিনৰ কাৰণে কিমান ভাল চ' গোটেই ৰেঞ্জটো আপোনালোকে এইবাৰ ডিছকাউণ্ট প্ৰাইজত পাই আছে তাৰপিছত আহি গ'ল আমাৰ এণ্টিডেনম আৰু এটা শ্বেম্পু লাভ নেজাৰ যিটো আপোনালোকে এইবাৰ পাই আছে টুৱেণ্টি পাৰ্চেণ্ট অফ আৰু টুইন মান শ্বেম্পু যিটো অল হেয়াৰ টাইপছৰ কাৰণে হয় চ' সেইটো আপোনালোকে টুৱেণ্টি পাৰ্চেণ্ট অফত পাব

আৰু যদি আপোনালোকে কাৰোবাৰ চুলি সৰা সমস্যা আছে দৌলজি আমাৰ এটা খুব ধুনীয়া হেয়াৰ টনিট আছে আৰু স্পিট এনছৰ চেৰাম আপোনালোকে পাব ছিক্সটি থ্ৰী পেজৰ হেয়াৰ মাস্ক আপোনালোকে পাব আৰু লগতে লিপ ইন স্প্ৰে আৰু হেয়াৰ ব্ৰাছেছ ইবল আছে তাৰপিছত আহি গ'ল এক্টিভেলৰ ডিঅ চ' এক্টিভেলৰ ডিঅ কেইটা মই পাৰ্চনেলি ৰিকমেণ্ড কৰো আপোনালোকক যিহেতু ঘামি যোৱা হয় আধাৰামচটো তিতি যায় ডিঅড্ৰেণ্ট পাব যিটো আপোনালোকৰ ফৰ্টি এইট আৱাৰ্চলৈকে লং লাষ্টিং কৰিব ঘামৰ যিটো গোন্ধ সেই গোন্ধটো নাইকিয়া কৰিব আৰু লগতে যি আমি ধৰি লওক ঘামি যোৱাৰ পিছত আমাৰ কাপোৰত যি দাগ বহি যায় কাষতী চেপটো বহুত বেছি তিতি যায় সেই সমস্যাবিলাক ই হব pengampunan আৰু ইয়াতে

পেচ ক্ৰীম আছে আৰু লগতে আপোনালোকে এটা চ'প বাৰ পাব তাৰপিছত আহি গ'ল আমাৰ কিটছৰ কিটছৰ কাৰণে আমাৰ ইয়াতে হেৱৰিন বডি ৱাছ আছে কিটছৰ লগতে আপোনাৰ বেবী পাং যিটো আছে সেইটো বেবী মুখত গাত সকলোতে লগাব পৰা এটা ক্ৰীম আৰু টুথপেষ্ট আপোনালোকে ইয়াত ষ্ট্ৰবেৰী ফ্লেভাৰ কিটচৰ পাব আৰু তেনেকে কৰি আমি যদি চেভেনটি টু পেজত চাওঁ তেনেহলে ইয়াতে ইণ্টিমেট ৱাছৰ পৰা আৰম্ভ কৰি পেলাই আমাৰ যিসকল মহিলাৰ প্ৰেগনেঞ্চি পিছত ষ্ট্ৰেচ মাৰ্ক বা বহুত ফেটি হৈ গ'লে ষ্ট্ৰেচ মাৰ্ক পৰে তাৰ কাৰণে প্ৰডাক্ট আছে বডিটো স্ক্ৰাব কৰি পেলাই নিজৰ স্কিনখন আৰু বেছি গ্ল' আনিবৰ কাৰণে বডি স্ক্ৰাব ইয়াতে পাব চাৱাৰ জেল পাব হেণ্ড ৱাছ পাব চ'ক বাৰ আৰু সকলোখিনি বস্তু মানে এখন ঘৰত যিখিনি বস্তু লাগে প্ৰত্যেকটো বস্তুৱে আপোনালোকে বিশেষকে বডিৰ কাৰণে আপোনালোকে চেভেনটি টু পেজত পাব তাৰপিছত আহিব বডি তেল ফাটিছে বহুত বেছি ড্ৰাই হৈছে আৰু মেনৰ খুব ধুনীয়া এটা ৰেঞ্জ আছে ইয়াতে নৰ্থ ফৰ মেনৰ চ' আপোনালোকে জেনচক গিফ্ট কৰিব পাৰিব আৰু যদি কাৰোবাক খুব বেছি চেঞ্চিটিভ স্কিন হয় তাৰ কাৰণেও আপোনালোকে চেঞ্চিটিভ প্ৰটেকশ্যনৰ হেয়াৰ এণ্ড বডি ৱাছ লগতে মানে ক্লিনজিয়াৰ জেল আপোনালোকে পাই আছে আৰু ইয়াতে আপোনালোকে চাওঁৰ জেলো এভেইলেবল পাব চ' এতিয়া আহিলো আমাৰ ইম্পৰ্টেণ্ট প্ৰডাক্ট স্কিন কেয়াৰ চ' স্কিন কেয়াৰত যদি আমি চাওঁ তেনেহ'লে স্কিন কেয়াৰ আমাৰ একদম কম ৰেঞ্জৰ পৰা বেছি ৰেঞ্জৰলৈকে আমাৰ বহুতখিনি প্ৰডাক্ট পোৱা যায় চ' লাভ নেচাৰৰ এটা ফেচ জেল আৰু ফেচ ক্লিনজাৰ আপোনালোকে পাব এইবাৰ থাৰ্টি পাৰ্চেণ্ট ডিচকাউণ্টত টু নাইণ্টি নাইন ৰুপিজতে পাব আৰু তাৰপিছত আহিব আমাৰ নেক্সট পিউৰিফাইঙৰ মেটিফাইঙৰ এটা টি টি এণ্ড লাইমৰ গোটেই স্কিন কেয়াৰ ৰিঞ্জ য'ত আছে জেল ৱাছ যিটোৱে আপোনাৰ স্কিনখন মানে মুখখন ধুবৰ কাৰণে সহায় কৰিব কাৰী টিপষ্টিক যিটো আপোনাক হেল্প কৰিব আমাৰ যিবিলাক ব্লেমিছেছ হয় তাক ৰেডিউজ কৰা আৰু ফেচ লচন যিটো আপোনাৰ মেটিফাইন কৰি ৰাখিব আপোনাৰ স্কিনখন আৰু ফেচ মাস্ক এণ্ড স্ক্ৰাব যিটো আপোনাৰ স্কিনখনত যিটো আমাৰ ৰেডিয়েঞ্চ হয় ৰেডিয়েঞ্চটো বহুৱাত হেল্প কৰে सो नेक्स्ट ने प्राइस सो प्राइस टी पार्सेंट डिस्काउंट गुटी পিউৰিফাইং ৰিঞ্চটো আছে চ' পিউৰিফাই স্কিনখনত আৰু যাৰ যিচেছ আছে যদি আপোনাৰ সেইখিনিও নাইকিয়া কৰাত ই হেল্প কৰে চ' ইয়াত দিয়া আছে টি ট্ৰি আৰু লাইম এক্সট্ৰে যিটোৱে আমাৰ স্কিনখন ইনষ্টেণ্টলি পিউৰিফাই কৰিব ৰিফ্ৰেছ কৰিব আৰু স্কিনখন ফ্লেচ কৰিব আৰু ইয়াতে স্ক্ৰাবে আপোনাৰ স্কিনখন এক্সপলিয়েট কৰাত হেল্প কৰে

এই গোটেইকেইটা আপোনালোকে থাৰ্টি পাৰ্চেণ্ট ঔষধ পাব চ' ইভেনো হ'ল আমাৰ যাৰ তিল তিল দাগ থাকে চকুৰ তল কলা পৰে তেওঁলোকৰ কাৰণে আৰু যাৰ বয়সৰ চাপ পৰিছে ফাইন লাইন ৰিংকলচ আৰু স্কিন লুজ হৈছে তেওঁলোকৰ কাৰণে এইচ ৰিভাইভ তাৰ পিছত আহি গ'ল আমাৰ

চ' আমাৰ এখন স্কিন কেয়াৰ ৰুটিন আছে য'ত আপুনি চাৰিটা ষ্টেপ কৰিব লাগে এভৰি ডে ক্লিনজাৰ টোনাৰ তাৰপিছত আই ক্ৰীম চেৰাম ডে ক্ৰীম এণ্ড নাইট ক্ৰীম চ' এই চাৰিটা ষ্টেপে আপোনাৰ স্কিনখনত বহুত বেছি এটা ডিফাৰেঞ্চ আনি দিয়ে চ' এই যেতিয়া আপুনি চাৰিটা ষ্টেপ এভৰি ডে মৰ্ণিং এণ্ড ইভিনিং কৰে আপোনাৰ স্কিনখনত ছেভেন টাইম ফাষ্ট ৰিজাল্ট আহিব উইডিন এ উইক আপুনি ভিজুৱেল এফেক্ট পাব আৰু আপোনাৰ এইজ হৈ যাব বাট স্কিনৰ এইজটো আপুনি প্ৰটেক্ট কৰি ৰাখিব পাৰিব চ' ইয়াতে আমাৰ স্কিনৰ কেইবাটাও প্ৰডাক্টছ আছে চ' আপুনি যদি চাওঁ কলা চামনি পৰিছে তেওঁলোকৰ কাৰণে হয় আৰু যদি গ্ল' ৰাইজ চাই তেনেহ'লে আপোনালোকে ল'ব পাৰিব যাৰ স্কিনত একেবাৰে গ্ল' নাই ডাল হয় তেওঁলোকে চি ছেভেন পেজত আপোনালোকে এই তিনিওটা চেটে পাব এতিয়া এই গলো আমি নোভেজ নোভেজৰ ফাৰ্ষ্ট ৰেঞ্জ টো হৈ গ'ল নোভেজ যিটো আমাৰ চেট হয় নভেজ ব্ৰাইট ইণ্টেন্স ত' নভেজ ব্ৰাইট ইণ্টেন্সটো হৈ গ'ল কাৰোবাৰ যদি এনেকুৱা হৈছে যে মোৰ বহুত বেছি কলা দাগ হৈছে পিম্পিল দাগ হৈছে বা মোৰ স্কিনখন একদম আনি দিন হৈ গৈছে মই জাষ্ট টু উইকছত মোৰ স্কিনত ৰিজাল্ট আনিব বিচাৰোঁ তেনেহ'লে নভেজ হৈ গ'ল অৰিফ নামৰ আটাইতকৈ প্ৰিমিয়াম ৰেঞ্জ য'ত চাৰিটা ষ্টেপ ফল' কৰি পেলাই আপুনি আপোনাৰ নিজৰ স্কিনখনৰ যি ডিচকালাৰেশ্যন হৈছে যি পিগমেণ্টেশ্যন হৈছে সেইটো নাইকিয়া কৰিব পাৰিব নেজৰ এণ্টি এইটো প্ৰডাক্ট হয় সেইটো আপোনালোকে ল'ব পাৰিব তাৰপিছত আহি গ'ল আপোনালোকে যদি স্কিনত বহুত পাই আছে আৰু লগতে চাপ কৰিছে তেনেহ'লে আপোনালোকে ল'ব পাৰিব নেজেমিচ এইটো

ফেচ ৱাছ সেইখিনি মানুহৰ এনেকুৱা এটা ধাৰণা যে তেওঁলোকৰ স্কিনত যেনেকে স্কিনখন বহুত বেছি ড্ৰাই হৈছে তেওঁলোকক এটা ৰেঞ্জৰ প্ৰডাক্ট নালাগে তেনেহ'লেও আপোনালোকে ইয়াতে নাইণ্টি ফ'ৰ পেজত পাবৰ যদি আপোনালোকে কোৱালিটি বেষ্ট প্ৰডাক্ট বিচাৰিছে ডাৰ্মটলজি বেষ্ট প্ৰডাক্ট বিচাৰিছে তেনেহ'লে আৰু ইয়াৰ পিছত নাইনটি ফাইভ এইটো আপোনালোকে স্কিন কেয়াৰ প্ৰডাক্ট পাব যদি কম দামতে গ্ল' অহা প্ৰডাক্ট লাগে সেইখিনি প্ৰডাক্টো আপোনালোকে পাব টেণ্ডাৰ কেয়াৰ ইয়াতে আছে

তাৰপিছত আহি গ'ল আমাৰ জৰ্ডনিকলৰ বডি স্প্ৰে আৰু চাইট্ৰাছ টনিকৰ বডি স্প্ৰে যদি আপোনালোকে ছিংগল কিনে টেন পাৰ্চেণ্ট অফ যদি দুইটা একেলগতে কিনে তেনেহ'লে টুৱেণ্টি পাৰ্চেণ্ট অফত পাব তেনেকে কৰি পিয়'ৰ স্কিন যিটো আমাৰ পিম্পলছৰ প্ৰডাক্ট হয় যাৰ স্কিনখনত পিম্পলছৰ সমস্যা আছে চ' এনে প্ৰব্লেম আছে তেওঁলোকৰ কাৰণে এটা স্ক্ৰাব আৰু ফেচ লোচন এই মাহত ডিছকাউণ্টত আহিছে চ' যদি আপুনি এটা কিনি আছে টুৱেণ্টি ফাইভ পাৰ্চেণ্ট অফ আৰু যদি দুটা একেলগতে লৈ আছে ফৰ্টি পাৰ্চেণ্ট ডিছকাউণ্টত পাব

নভিছৰ এটা প্ৰচিউটিকলছৰ মাইক্ৰ' এছেঞ্চৰ এটা মাল্টি মিক্স যিটো আপোনাৰ স্কিনখনত বহুতখিনি বেনিফিটছ দিয়ে বিশেষকৈ আঠ ঘণ্টালৈকে স্কিনখন হাইড্ৰেশ্যন কৰাত হেল্প কৰিব চ' এইটো আপোনালোকে ডিছকাউণ্টত পাই আছে

এটা কিনিলে থাৰ্টিনে কৰি আমাৰ

থাক তেনেকে কৰি আপোনালোকে যিটো ৰেঞ্জ সেই নেইল পলিচৰ ও নাইন ৰুপিচত আৰু যদি আপোনালোকে কাজেল ভাল পায় তেনেহ'লে কাজেল আপোনালোকে পাই আছে এইবাৰ ডিচকাউণ্ট প্ৰাইচত আৰু যদি আপোনালোকে ফাউণ্ডেশ্যন ভাল পায় চ' ফাউণ্ডেশ্যনো আপোনালোকে পাই আছে চ' এই তিনিটা প্ৰডাক্ট যদি আপোনালোকে চিংগল কেনে এম আৰ পি ৰেটত পাই আছে ইয়াতে আছে এটা ফাউণ্ডেশ্যন এটা কনচিলাৰ আৰু এটা আই পেঞ্চিল

ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰক

সৰু সৰু যিবিলাক ভিডিঅ' লৈ তাক ব্ৰদলি বুজাওক চ' আপোনালোকে ভিডিঅ' বিলাক চাই থাকিব আৰু নেক্সট ভিডিঅ'ৰ কাৰণে ৱেইট কৰক মোৰ চেনেলটো কৰক থেংক ইউ চ' মাছ এভৰি ওৱান এন অল দ্য বেষ্টাৰ